গুড মৰ্ণিং সকলোকে, সুপ্ৰভাত সকলোকে স্বাগতম জনাই ব্লগটো আগবঢ়াই। ৰাতিপুৱাই আজি আৰম্ভ কৰিছোঁ ধুনীয়া এটা পৰিৱেশৰ মাজত। এই সেইফালে চাওকচোন কি ধুনীয়া এটা পৰিৱেশ, আপোনালোকে চাই থাকিব। পথাৰৰ মাজে মাজে পৰিৱেশবিলাক চাই থাকিব আপুনি। এই চাওক সেইফালে পাহাৰ আছে, এখন হিমালয় পৰ্বত, এইফালে খেতি বাতি আছে, লগতে ইয়াৰ ভিউটো চাওক আপোনালোকে কি সুন্দৰ লাগিছে। ধুনীয়া লাগে এনেকুৱা ঠাইবিলাক যেতিয়া গাঁওবিলাকত থকা যায়, তেতিয়া এই পৰিৱেশবিলাক সঁচাকৈ বহুত ধুনীয়া লাগে। মই চাই থাকিবচোন, দেখুৱাই আছোঁ মই। চাওক কি ধুনীয়া এটা ভিউ।
সঁচাকৈ বহুত ধুনীয়া ঠাই, আপোনালোকে যি দেখা পাইছে ঠাইসমূহ, ইয়াৰ চাওক কি ধুনীয়া ধুনীয়া প্ৰাকৃতিক দৃশ্যৰ সৈতে মনোমোহা এনেকুৱা ঠাই।